নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল SG ৰংপুৰলৈ মই শৰৎ গগৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ। সেই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব বতা চৰাই কণী ঘৰতে কেনেকৈ ফুটাব পাৰি তাৰ বিষয়ে মই ভিডিঅ'টো কৰিছোঁ। গতিকে আমি পলম নকৰি ভিডিঅ'টো চাওঁ আহক। প্ৰথমে আপোনালোকে কণীবিলাক নিৰ্বাচন কৰিব। যিবিলাক কণী একেবাৰে সৰু আৰু যিবিলাক কণী খুব বেছি ডাঙৰ সেইবিলাক কণী নল'ব। আৰু কণীবিলাক সাধাৰণতে 7 দিনৰ ভিতৰৰ কণীবিলাকহে ল'ব। গতিকে এই কণীবিলাকৰ ওলোৱাৰ আশাটো বেছি। তাৰপিছত আপোনালোকে কণীবিলাক ভালকৈ ধুই ল'ব। আজি মোৰ এই ইনকিউবেটৰত দিয়া কণীবিলাক 10 দিন হৈছে। এই 10 দিনত প্ৰত্যেক দিনাখনে আপোনালোকে টাইম এটা চিডিউল কৰি ল'ব। 3বাৰ 4বাৰ 7বাৰলৈকে আপুনি কৰিব পাৰে। যিমান বেছিকৈ কৰে সিমান ভাল, আৰু কণী ফুটাৰ পাৰ্চেণ্টেজটো বাঢ়ি যায়। আৰু যাতে কণীবিলাক এই জোঙা অংশটো ওপৰ ফালে নাথাকে সেইটো লক্ষ্য কৰিব। কাৰণ কণীবিলাকৰ মুখ হৈছে এই ভুটা ছাইডটো। গতিকে সেই ভুটা ছাইডটো যাতে তললৈ পৰি নাথাকে সেইটো লক্ষ্য কৰিব। 14 দিনলৈকে আপোনালোকে প্ৰত্যেক দিনাই এনেধৰণে 3বাৰ পাৰে 4বাৰ পাৰে আপোনালোকে কণীবিলাক লুটিয়াই থাকিব। 14 দিনৰ পিছত আৰু কণীবিলাক লৰাব নালাগে, যেনে আছে তেনে ৰাখি থ'ব। মাজে মাজে আপোনালোকে হিউমিডিটি চেক কৰি থাকিব। 14 দিনৰ দিনাখন আপোনালোকে কণীবিলাক অলপ সেৰেঙা কৰি দিব, আৰু যাতে হিউমিডিটিৰ কাৰণে পানীৰ পাত্ৰবিলাক অলপ বঢ়াই দিব। পানীৰ পাত্ৰবিলাক যাতে পানী সম্পূৰ্ণ থাকে তালৈ লক্ষ্য ৰাখিব। 14 দিনৰ আগৰ সময়ছোৱাত হিউমিডিটি 45ৰ পৰা 55 এনেধৰণে ৰাখিলেও হ'ব। কিন্তু 14 দিনৰ পিছৰ 3 দিন আপোনালোকে হিউমিডিটি প্ৰায় 60 ওপৰত ৰাখিবলৈ চেষ্টা কৰিব। আৰু পানীবিলাক সলালে সাধাৰণতে কুহুমীয়া গৰম পানী দিব, তেতিয়া হিউমিডিটি খুব সোনকালে ইনকিউবেটৰৰ ভিতৰত বাঢ়ি যায়। 14 দিনৰ পিছত আপোনালোকে ইনকিউবেটৰৰ ভিতৰত এটা পোহৰৰ ব্যৱস্থা কৰিব। মই এটা চেফেল বাল্ব 5 ৱাটৰ লগাই ৰাখিছোঁ, আৰু এনেদৰে পোৱালি ওলালে আমি যাতে বাহিৰৰ পৰা দেখা পাওঁ সেইকাৰণে পোহৰৰ ব্যৱস্থাটো কৰিছোঁ। এই 3 দিন আপোনালোকে হিউমিডিটি জুখিবৰ বাবে হাইগ্ৰমিটাৰটো ভিতৰতে ৰাখিব, গতিকে বাহিৰৰ পৰা চাবলৈ সুবিধা হ'ব। এই সময়ছোৱাত আপোনালোকে এটা বাকচ ৰেডি কৰি ৰাখিব, মই দিয়াৰ ধৰণে। আজি মোৰ এই কণীখিনি 15 দিন হৈছে। 15 দিনতে ওলোৱা আৰম্ভ কৰি দিলে। এনেই 16 দিনত ওলাব লাগিছিলে। গতিকে বন্ধুসকল, ঘৰতে এনেকৈ আপোনালোকে বতা চৰাইৰ কণীৰ পৰা পোৱালি উলিয়াই বিক্ৰী কৰি লাভৱান হ'ব পাৰিব। শেষত মোৰ এই ভিডিঅ'টো চাই যদি আপুনি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোলৈ আপুনি যদি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। ধন্যবাদ।